অসমৰে এজন ভূমিপুত্ৰ বীৰ যোদ্ধা আছিলে, যিয়ে মণিপুৰ পাৰ হৈ ম্যানমাৰৰ ৰজাক হৰুৱাইছিলে আৰু বীৰত্বৰে আগুৱাই গৈ গৈ বৰ্তমানৰ থাইলেণ্ডৰো বহুত ঠাই অধীন কৰি লৈছিলে। নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক আটাইৰে ভাল। আমি বীৰ লাচিত বৰফুকনৰ বীৰত্বৰ কথা সকলোৱে জানো, বা বীৰ চিলাৰাই, বা বীৰাংগনা মূলা সতীসাধিনী, বা দেশ আৰু জাতিৰ হকে প্ৰাণ বলি দিয়া সতী জয়মতীৰ কাহিনী নজনা হয়তো অসমীয়া কোনোৱে নোলাব। কিন্তু আমাৰ অসমৰে এজন ভূমিপুত্ৰ বীৰ যোদ্ধা আছিলে, যিয়ে মণিপুৰ পাৰ হৈ ম্যানমাৰৰ ৰজাক হৰুৱাইছিলে আৰু বীৰত্বৰে আগুৱাই গৈ গৈ বৰ্তমানৰ থাইলেণ্ডৰো বহুত ঠাই অধীন কৰি লৈছিলে। এইজন বীৰ যোদ্ধা আছিলে বীৰ ডিমালিক কেম্প্ৰাই, বা বড়ো ভাষাত কোৱা হয় জিলাও ডিমালু। এইজন বীৰ যোদ্ধাৰ কথা হয়তো আমাৰ বহুতেই নাজানো, হয়তো আমাৰ বহুতে তেখেতৰ নামো শুনা নাই। তেখেত আছিলে কছাৰী সাম্ৰাজ্যৰ এজন সেনাপতি। আজিৰ ভিডিঅ'টোত আমি অসমৰ আটাইতকৈ প্ৰাচীন জনগোষ্ঠীসমূহৰ ভিতৰত অন্যতম কছাৰী সাম্ৰাজ্যৰ কথা আলোচনা কৰিম। ভিডিঅ'টো শেষলৈকে চাব। আমি পৰীক্ষাত আহিব পৰা কছাৰী সাম্ৰাজ্যৰ ওপৰত আটাইখিনি কথাই আলোচনা কৰিবলৈ চেষ্টা কৰিম। আমাৰ সদায় প্ৰয়াস এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকলৈকে আগবঢ়াই অনাৰ। যদি আমাৰ কামক ভাল পাইছে, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ই আমাক যথেষ্টখিনি উৎসাহ যোগায়। আমি অসমৰ আটাইতকৈ প্ৰাচীন মানৱ গোষ্ঠী বুলি যদি সোধা হয়, আমি গম পাওঁ অষ্ট্ৰ এছিয়াটিকখিনি প্ৰশান্ত মহাসাগৰৰ দক্ষিণ পূব অঞ্চলৰ পৰা অসমলৈকে আহিছিলে, তাৰপিছত চীন দেশৰ ফালৰ পৰা মংগোলিয়াতখিনি আহিছিলে, আৰু তাৰপিছতেই অসমত আৰম্ভ হৈছিলে দানৱ বংশৰ। দানৱ বংশৰ পিছত অসমত অসুৰ বংশই কিছু বছৰ শাসন কৰিছিলে। আমি প্ৰাগ ঐতিহাসিক যুগৰ অসমৰ কথা যেতিয়া আলোচনা কৰিছিলোঁ, তেতিয়া আমি কিদৰে এই নৰকাসুৰে অসুৰ বংশৰ প্ৰতিষ্ঠা কৰিলে, গোটেইখিনি কথা আমি আলোচনা কৰিছিলোঁ। ডেছক্ৰিপশ্যনত লিংকটো দি থৈ দিয়া আছে, আপোনালোকে যিসকলে চোৱা নাই চাব পাৰিব। এই নৰকাসুৰৰে পুত্ৰ আছিলে ভগদত্ত। আমি ভগদত্তৰ কথা হয়তো বহুতে শুনিছোঁ, কিদৰে তেওঁ মহাপৰাক্ৰমেৰে মহাভাৰতৰ যুদ্ধত ভাগ লৈছিলে আমি বহুতেই জানো এই কথাটো। মহাভাৰতৰ যুদ্ধত অসমৰ পৰা আন এজন যোদ্ধাও গৈছিলে, তেখেত আছিলে ঘটোৎকচ। ভীম আৰু হিড়িম্বাৰ পুত্ৰ আছিলে এই ঘটোৎকচ, আৰু বিশ্বাস কৰা হয় যে এই কছাৰীসকল ঘটোৎকচৰেই বংশধৰ। যিদৰে চুতীয়াসকলে নিজকে কৈছিলে তেওঁলোক শ্ৰীকৃষ্ণৰ পত্নী ৰুক্মিণীৰ পিতৃ ভীষ্মকৰ বংশধৰ বুলি, ঠিক তেনেদৰে এই কছাৰীসকল আছিলে ঘটোৎকচৰ বংশধৰ। আমি প্ৰাচীন অসমৰ ইতিহাস যেতিয়া চাওঁ, আমি যিবোৰ সমল বিচাৰি পাইছোঁ, আমি যিবিলাক শিলালিপিয়ে হওক বা তাম্ৰলিপিয়ে হওক যিবিলাক পাইছোঁ, তাৰ পৰা গম পোৱা যায় যে অসম ৰাজবংশ আছিলে বৰ্মনসকল। যদিও আমি দানৱ বংশ বা অসুৰ বংশৰ কথা পাইছিলোঁ, কিন্তু তেওঁলোকৰ কোনো সমল নাছিলে। বিভিন্ন পুৰাণ বা তেনেকুৱা ধৰণৰ কিছুমান কিতাপত তেওঁলোকৰ কথা পোৱা যায়, কিন্তু যিবিলাক শিলালিপি বা তাম্ৰলিপি পোৱা গৈছে, সেই সমলৰ ওপৰত ভিত্তি কৰি আমি ক'ব পাৰোঁ যে প্ৰথম ৰাজবংশ আছিলে বৰ্মনসকল। তাৰপিছত অসমত শালস্তম্ভসকলে শাসন কৰিছিলে আৰু পিছলৈকে পাল বংশই শাসন কৰিছিলে। শালস্তম্ভ বংশৰ পিছত যেতিয়া অসমত পাল বংশই শাসন কৰি আছিলে, আৰু পাল বংশৰ পতনৰ পিছত অসমত ত্ৰিশু বুলি এজন ৰজাই শাসন কৰিছিলে, যাৰ সময়ত বখতিয়াৰ খিলজীয়ে অসম আক্ৰমণ কৰিছিলে। এয়াই আছিলে তুৰ্কীসকলৰ প্ৰথম অসম আক্ৰমণ। তাৰপিছত এই পৃথক থকাৰ সময়তেই উজনি অসমৰ পিনে চুতীয়া সাম্ৰাজ্য গঢ়ি উঠিছিলে, আৰু সেই সমসাময়িক সেইখিনি সময়তেই অসমত কছাৰী সাম্ৰাজ্যৰ উত্থান হৈছিল বুলি অনুমান কৰা হয়। আচলতে অসমত বুৰঞ্জী লিখাৰ প্ৰথাটো আৰম্ভ হৈছিলে আহোমসকল অহাৰ পিছত। কছাৰীসকলৰ যিহেতু লিখিত বুৰঞ্জী নাই, সেইটো বাবে কোনে কেতিয়া কেনেকৈ স্থাপন কৰিছিলে এই সাম্ৰাজ্যটো, ইমানখিনি কথা ভালকৈ গম পোৱা নাযায়। কিন্তু আহোমসকল অহাৰ বহুত আগৰে পৰাই অসমত কছাৰীসকল বা চুতীয়াসকলে শাসন কৰি আছিলে। এই কথাটো চাউলুং চুকাফাই যেতিয়া অসমলৈ আহিছিলে, তেওঁ এই কথাটো উল্লেখ কৰিছিল যে অসমত সেইখিনি সময়ত বৰাই চিফ আৰু মৰাণ চিফ আছে বুলি তেওঁ উল্লেখ কৰিছিলে। এই বৰাহীসকল বা মৰাণসকল আচলতে কছাৰী বংশৰেই ঠালঠেঙুলি। আৰু এটা প্ৰশ্ন প্ৰায়েই আহে যে কছাৰীসকলৰ প্ৰথম ৰাজধানী কি? কছাৰীসকলৰ প্ৰথম ৰাজধানী ডিমাপুৰ বুলি কোৱা হয়। আচলতে গোলাঘাটৰ ওচৰৰ কাছমাৰী গাঁৱত কছাৰীসকলৰ প্ৰথমখন ৰাজধানী আছিলে। তাত বিভিন্ন ভগ্নাৱশেষ পোৱা গৈছে। যদি পৰীক্ষাত কাছমাৰী অপশ্যনটো আহে, তেতিয়াহ'লে আমি এনচাৰটো কাছমাৰী লিখিম, নহ'লে আমি ডিমাপুৰ লিখিম। ডিমাপুৰৰ পৰা তেওঁলোকৰ ৰাজধানীখন মাইবঙলৈকে লৈ গ'ল, আৰু শেষত তেওঁলোকে সাজপুৰলৈকে ৰাজধানীখন স্থানান্তৰিত কৰিছিলে। আচলতে আহোমসকলে আক্ৰমণ কৰি থকাৰ বাবে তেওঁলোকে ৰাজধানীখন চেঞ্জ কৰিব লগা হৈছিলে, মানে বাৰে বাৰে ৰাজধানী তেওঁলোকে সলাই থাকিব লগা হৈছিলে, বেলেগ ঠাইত যাব লগা হৈছিলে। আৰু তাৰোপৰি চিলাৰেও তেওঁলোকৰ ওপৰত আক্ৰমণ কৰিছিলে, যেতিয়া মাইবঙত তেওঁলোকৰ ৰাজধানী আছিলে, সেইখিনি সময়ত চিলাৰেও তেওঁলোকক আক্ৰমণ কৰিছিলে। যদিও পিছলৈ কছাৰীসকল মাইবং বা সাজপুৰৰ ফালে গ'ল, আৰম্ভণিতে কিন্তু তেওঁলোক ব্ৰহ্মপুত্ৰ উপত্যকাৰ বিভিন্ন ঠাইত শাসন কৰি আছিল। আমি ব্ৰহ্মপুত্ৰ নৈৰ উপনৈসমূহৰ নামবোৰ চালে দেখোঁ, দিবাং, দিখৌ, দিহিং, দিচাং, দিক্ৰং, দৈয়াং, এনেকুৱা বিভিন্ন নাম পাওঁ। দি বা দৈ মানে বড়ো ভাষাত পানী, আৰু এই কছাৰীসকলৰ পৰাই এই নৈসমূহৰ নাম হৈছিল বুলি অনুমান কৰা হয়। তাৰোপৰি ডিমাপুৰ, ডিব্ৰুগড় আদি বা ডিফলু আদি বিভিন্ন ঠাইৰ নামসমূহো কছাৰী সাম্ৰাজ্যৰ পৰাই হৈছিল বুলি কোৱা হয়। কছাৰী সাম্ৰাজ্যক ডিমাচা সাম্ৰাজ্য বা হিড়িম্বা সাম্ৰাজ্য বুলিও কোৱা হয়, আৰু আহোম বুৰঞ্জীত তেওঁলোকক তিমিচা সাম্ৰাজ্য বুলি উল্লেখ কৰিছে। আমি চুতীয়াসকলৰ কথা আলোচনা কৰোঁতে পাইছিলোঁ, তেওঁলোকৰ উপাস্য দেৱী আছিলে কেঁচাই হাতী গোহাঁনী। ঠিক তেনেদৰে কছাৰীসকলেও কেঁচাই হাতী গোহাঁনীক পূজা কৰিছিলে।
আর রাভা কোচ তিওয়া এই লোকসকলেও কেঁচা খেতি গোহানিকে পূজাই করেছিল। ইয়ারপরাই গম পাওয়া যায় যে এই সকলবর অরিজিন এটাই। ডিমাচা শব্দর অর্থ হয়েছে সন অফ বিগ ওয়াটার, ই ব্রহ্মপুত্র নদীক বুঝাইছে। হালস্তম্ভ মঙ্কয় যেতিয়া শাসন করে আসে তেতিয়া রাজধানী আছিল হারুপেশ্বর বা বর্তমানের তেজপুরত, আর শাসনকালের সময়তেই বিভিন্ন সরু ডর জনজাতীয় রজা বা মুরব্বীয় বিভিন্ন ঠাইত বিভিন্ন ঠাইত শাসন করে আসে, মেইনলি ব্রহ্মপুত্রর উত্তরপারে। আসলতে এইব হালস্তম্ভ মঙ্করে ঠাল ঠেঙুলি আসে, যদিও নিজাকে শাসন করে আসে কিন্তু রজার আন্ডারতে আসে, কিন্তু নিজাকে শাসন করে আসে একটা গ্রুপের উপর। পিছলে এই গ্রুপসমূহের কিছু লোক ব্রহ্মপুত্র নৈ পার হয়ে দক্ষিণ পারলে গল, মানে কিছু ব্রহ্মপুত্র নৈ পার হয়ে দক্ষিণ পারলেকে গল। আর এই দক্ষিণ পারলে যখন লোক গেছিলে ডিমাচা বলে কয়, মানে ব্রহ্মপুত্রর সন্তান। উত্তরফারে থাকা সকলক বড়ো কছারী বলে কয় আর দক্ষিণ ফালে যাওয়া সকলক কয় ডিমাচা কছারী। কালক্রমত বিভিন্ন ঠাইত কছারী সকলের নানান সরু ডর ঠাল ঠেঙুলি খিচরিত হয়ে পড়েছিল। তার ভিতর রাভা সকল, তিওয়া সকল বা উজনি পিনে চুটিয়া সকল, মরাণ সকল বা সোনোয়াল কছারী সকলে প্রধান। আসলতে কছারী বলে কলে একটা বহুত ডর গ্রুপ হয়, নানানটা সরু ডর জাতির একটা সমন্বয় হয় কছারী সকল। এই জনগোষ্ঠীয় গোট সমূহ হল বড়ো, চুটিয়া, দেউরী, ডিমাচা, গারো, হাজং, কোচ, মেচ, মরাণ, রাভা, খরণীয়া কছারী, সোনোয়াল কছারী, ঠেঙাল কছারী, তিওয়া আর ত্রিপুরী। আমি যেতিয়া এটা রাজবংশের কথা আলোচনা করো আটাইতক গুরুত্বপূর্ণ প্রশ্নটা হল কোনে এই রাজবংশটা আরম্ভণি করেছিল বা এই রাজবংশজা কোন আসে, আর একটা প্রশ্ন হয় শেষরজন রজা কোন আসিল। যেহেতু কছারী সকলের বুরঞ্জী নাছিল সেয়ে সঠিককে কবলে টান হয় আরম্ভণি কোনে করেছিল। কিন্তু 1520 সনত কছারী রাজ্যের একটা মোহরত পোন প্রথমবারের হা চুং চা নামটা উল্লেখ করেছিল, আর কোয়া হয় যে এই হা চুং চাই আসলে কছারী বংশের প্রতিস্থাপক রজা। যদিও আরম্ভণি কামরূপ বা কমতা রাজ্যের আশেপাশে হয়েছিল, কিন্তু পিছলে যেতিয়া রাজধানী ডিমাপুর আসিলে সেইখিনি সময়ত কছারী সাম্রাজ্য শিবসাগরের দিখৌ নৈরপরা নগাঁর কলং নৈলৈকে বিয়পি আছিল, আর থনচিরি উপত্যকা তথা বর্তমানের ডিমা হাসাও জেলা এই কছারী সাম্রাজ্যের অধীনত আসে। এই কথাখিনি আসলে আহোমসকল অহার আগর, আর সেইখিনি সময়ত কছারী সকলের ওচর চুবুরিয়া রাজ্য আসিল পূবে চুটিয়া সকল আর পশ্চিমে কমতা রাজ্য আর বারভূঁয়া সকল। আমি অসমের ইতিহাস বা ঐতিহাসিক মনুমেন্টবর কথা যদি আমি কংঘর, কারেংঘর, তলাতল ঘর এইবর কথাই দেখি আছো বা শুনে আছো, কিন্তু ডিমাপুর, মাইবং বা সাজপুরত থাকা কছারী সাম্রাজ্যের স্থাপত্য ভাস্কর্যসমূহের কথা হয়তো বহুতে নাজানো বা কেতিয়াও দেখাও নাই। ই আমার গরিমাময় ইতিহাস, এইবর কথা জানাতো আর এই স্থাপত্য ভাস্কর্যের উচিত সংরক্ষণ করাতো আমার সরকার আর জনসাধারণ সকলের দায়িত্ব। এই ডিমাচা কছারী সকলের ভাস্কর্যবিদ্যা বহুত উন্নত মানদণ্ডর আছিল, ইটারে বহুত ধুনিয়াকে ঘর নির্মাণ করব জানিছিল আর এইবর কথা বহুত আগতেই জানিছিল। যেতিয়া আহোমসকল অসমলে আহিছিলে সেইখিনি সময়ত কছারী সকল বহুত শক্তিশালী আছিল। স্বর্গদেউ চাউলুং চুকাফাই জানিছিল যে ইমান শক্তি এখনের লগত সংঘাত করাটা উচিত নহব। আহোমসকল অহার সময়ত ডিমাচা বা কছারী রজা আছিলে মকরধ্বজ থাউসেন, আর তেওঁরেই সেনাপতি আছিলে বীর ডিমালিক কেম্প্রাই বা জিলাও ডিমালু। বীর কেম্প্রাইর জন্ম হয়েছিল 1201 সনত বর্তমানের ডিমাপুরত। তেওঁর পিতৃর নাম আছিলে দিশাংদৌ কেম্প্রাই আর মাতৃর নাম আছিলে রিমাংদি থাউসেন। এইজন বীর যোদ্ধাই যুদ্ধ করে গৈ গৈ মণিপুর সাম্রাজ্যক নিজের অধীন করে তুলিছিল আর তারপর মিয়ানমারের রজাকে হরুয়াইছিল আর আগুয়াই গৈ গৈ বর্তমানের থাইল্যান্ডেরও বহুতখিনি অঞ্চল দখল করেছিল। কিন্তু কছারী রজাই যেটা আহোমসকল অহার খবর পালে কেম্প্রাইক উভতি আহিব কলে, কারণ যদিহে আহোমসকলে আক্রমণ করে সেনাপতিজনক রাজ্য থাকাটা প্রয়োজনীয়, নহলেতো কছারী সাম্রাজ্য থাইল্যান্ডলৈকে বিয়পি থাকিলে হয়। মিয়ানমার বিজয়ের চিহ্ন হিসাবে মিয়ানমারের রজাই ডিমালিক কেম্প্রাইক একটা বগা হাতি উপহার দিছিল। কোয়া হয় যে কেম্প্রাই ইমানেই বেশি শক্তিশালী আছিল যে একটা সময়তে দুটা হাতির লগত যুঁজ দিব পারিছিল, কিন্তু তেওঁর শক্তি আর ক্ষমতার বাবে বাকি সকল রজার যাক বিষয়ববী আছিল জ্বলন হয়েছিল অল্প, আর ষড়যন্ত্র করে মিলি কেম্প্রাইক বন্দী করে থাকে, মানে বন্দী করে জেলত ভরাই থলে আর বহু নির্মমভাবে হত্যা করেছিল। কানত গরম হিহ বা লেড গরম করে মিলি কানত ঢালি দিয়া হয়েছিল। তেনেদরেই বীর ডিমালিক কেম্প্রাইর 1231 সনত মৃত্যু হয়েছিল। আজি ইতিহাসের পৃষ্ঠাতেওঁর নাম লাহে লাহে নোহোৱা হয়ে পড়েছে, কিন্তু আমার নবপ্রজন্ম বহুত আধুনিক হয় আর এই নবপ্রজন্মর হাতত আছে সোশ্যাল মিডিয়ার পাওয়ার। এনেকা এজন আমার বীর যোদ্ধার কথা আমি কোনেও পাহরিব নালাগে আর প্রতিজন চিনি পাব লাগে। ভিডিওটি শেয়ার করক যাতে এনেকা এজন যোদ্ধাক সকলেই গম পায়। এটা আমি আকৌ আহোমের কছারীর সংঘাতলৈকে উভতি আহিছো। যদিও চুকাফাই গম পাইছিলে যে ডিমাচা বা কছারী সকল হরুয়াতে সহজ নহব, কিন্তু চুকাফার পুত্র সুতেউফাই কছারী সাম্রাজ্যের একটা অঞ্চল, মানে দিখৌ নৈর পূব পিনের যেখানে অঞ্চল আছিল সেই অঞ্চল দখল করে লৈছিলে। আর 1490 সনত আহোম রজা সুহেনফার দিনত আহোম আর কছারী সকলের মাজত প্রথম যুদ্ধ হয়েছিল। যুদ্ধখনত আহোম সকল পরাস্ত হয়েছিল আর শান্তির এক সন্ধি এটা হয়েছিল, শান্তির সন্ধি এটা হয়েছিল আর এই সন্ধি মতে আহোম রজার এগারী রাজকুয়ারীক ডিমাচা রজালেকে বিয়া দিছিল। এনেদরে যি দিখৌমুখর পূব অঞ্চল সুতেউফাই দখল করেছিল সেইটা কছারী সকলে পুনরুদ্ধার করেছিল। তারপিছতেই 1524 সনত
চুহুংমুঙে চুটিয়া সাম্ৰাজ্য নিজৰ অধীন কৰি ল'লে। তাৰ পিছৰ পৰাই তেওঁ এটা তেওঁৰ কনফিডেঞ্চ আহি গ'ল মনত যে তেওঁ বাকী ওচৰ চুবুৰীয়া ৰাজ্যবোৰ দখল কৰি মেলি তেওঁ ৰাজ্যখন বিস্তাৰ কৰিব। তেওঁ এই দিখৌ নৈৰ ওচৰৰ এই যি অঞ্চলটো আছিলে সেই অঞ্চলটো আকৌ নিজৰ অধীন কৰাৰ মানসিকতাৰে 1526 চনত সেনাপতি কাংচেঙক মৰঙিলৈ পঠালে আৰু তাতেই আহোম আৰু কছাৰীৰ মাজত হৈছিলে। প্ৰথমখন যুদ্ধত কছাৰীসকল জয়ী হৈছিলে যদিও একেটা বছৰতেই দ্বিতীয়খন যুদ্ধত কছাৰীসকল পৰাজিত হয় আৰু কছাৰী ৰজা খুৰাফাক আহোমসকলে হত্যা কৰে। তাৰ পিছতেই তেওঁৰ ভাতৃ খুনফাৰাফা ৰাজপাটত বহিছিলে আৰু ইয়াৰ পিছতে আহোম আৰু কছাৰীসকলৰ মাজত এটা সন্ধি এটা হয় আৰু এই ধনশিৰি নৈক আহোম আৰু কছাৰীৰ সীমা নিৰ্ধাৰণ কৰা হয়। কিন্তু এই শান্তি চুক্তি বেছিদিন ধৰি নিটিকিল। 1531 চনত খুনখাৰাফাৰ যি ভাতৃ আছিলে দেৎসাই, এই দেৎসাই মৰঙিত থকা আহোমসকলৰ নতুন দুৰ্গটো আক্ৰমণ কৰিলে কিন্তু তেওঁৰ মৃত্যু হ'ল আৰু তাৰ পিছতে খুনখাৰাফা আৰু তেওঁৰ পুত্ৰ পলাই যাবলৈ বাধ্য হ'ল আৰু সেনাপতি কাঞ্চেঙৰ অধীনত আহোম সেনা আগবাঢ়ি গৈ গৈ ডিমাপুৰ পালেগৈ। আৰু আগৰ যিজন ৰজা আছিলে খুৰাফা, এই খুৰাফাৰ পুত্ৰ আছিলে দেৎসুং আৰু এই দেৎসুঙে আহি চুহুংমুং স্বৰ্গদেউ চুহুংমুঙক লগ ধৰিলেহি আৰু তেওঁ এটা চুক্তি এটা কৰি ল'লে। আৰু তাৰপিছতেই আহোমসকলে দেৎসুঙক ৰজা পাতিলে আৰু তেওঁক ক'লে যে থাপিত সঞ্চিত ৰজা বুলি ক'লে, মানে তেওঁক ৰজা যদিও ৰজা হ'বলৈ দিলে কিন্তু তাৰ বিনিময়ত আহোমসকলক কৰ দি থাকিব লাগিব আৰু আহোমৰ অধীনত থাকিব, মানে আহোমৰ তলতীয়া হৈ থাকিব। যেতিয়া 1532 চনত যেতিয়া এই তুৰ্বকে অসম আক্ৰমণ কৰিছিলে সেইখিনি সময়ত আহোম সেনাৰ লগত এই ডিমাচা কছাৰীৰ সেনাসকলেও গৈ যুদ্ধ দিছিলে। কিছুদিন পিছত দেৎসুংফাই বিদ্ৰোহ কৰিব আৰম্ভ কৰিলে আৰু তেওঁ নিজকে স্বাধীন ৰজা বুলি ঘোষণা কৰিলে আৰু এই কথাটোৰ বাবেই চুহুংমুঙে আকৌ সৈন্য পঠালে আৰু এই দেৎসুংফাক বন্দী কৰি মেলি হত্যা কৰিলে আৰু 1537 চনত ডিমাপুৰখন দখল কৰি ল'লে। আৰু তাৰ পিছতেই কছাৰীসকলে এই ডিমাপুৰ এৰি মেলি মাইবঙলৈকে যাবলৈ বাধ্য হৈছিলে। আহোম ৰজা চুহুংমুঙে সমগ্ৰ ডিমাপুৰখন, মানে যি দুৰ্গ আছিলে কছাৰীসকলৰ যি ৰাজধানী আছিলে ডিমাপুৰ, গোটেই ডিমাপুৰখন ধ্বংস কৰি দিছিলে। আৰু ডিমাপুৰত শাসন কৰা ৰজাসকল আছিলে বিচাৰপতিফা, বিক্ৰমাদিত্যফা, মহামণিফা, মণিফা, লাডাফা, খুনখুৰাফা আৰু দেৎসুংফা। আহোম বুৰঞ্জীত আচলতে এইসকল ৰজাৰ কথা উল্লেখ পোৱা যায়। যেতিয়াই ৰাজধানীখন লৈ গ'ল তেতিয়াৰ পৰাই কছাৰী ৰজাসকলৰ ওপৰত ব্ৰাহ্মণসকলৰ প্ৰভাৱ পৰিছিল। তেওঁলোকৰ উপাস্য দেৱী কেঁচাইহাতী গোসানীৰ নাম সলনি কৰিছিল আৰু নাম দিছিল ৰণচন্দ্ৰী। এই সময়খিনিত কোচ ৰাজ্য বহুত শক্তিশালী হৈ উঠিছিল। চিলাৰায় এফালৰ পৰা ৰাজ্যসমূহ হৰুৱাই হৰুৱাই আগুৱাই গৈ আছিল। আহোমসকলক হৰুৱাই উঠি চিলাৰায়ে 1564 চনত কছাৰী সাম্ৰাজ্যক আক্ৰমণ কৰিছিল। চিলাৰায়ৰ এই বিজয় যাত্ৰা আমি আন এটা ভিডিঅ'ত ডিটেইলছত আলোচনা কৰিম। কছাৰী ৰাজ্য আক্ৰমণ কৰি উঠি চিলাৰায় আগবাঢ়ি গ'ল আৰু সাজপুৰত থকা টুইপ্ৰা ৰজাক পৰাস্ত কৰি হত্যা কৰিলে আৰু তাৰ পৰাই তেওঁ কাছাৰ অঞ্চলটো দখল কৰিছিলে। আচলতে এই সাজপুৰ অঞ্চলটো আছিলে ত্ৰিপুৰাৰ অধীনত আৰু তাত থকা ৰজাজনক হত্যা কৰি মেলি চিলাৰায়ে ভাতৃ কমল নাৰায়ণৰ অধীনত কোচ প্ৰশাসন স্থাপন কৰিলে। আমি এই কমল নাৰায়ণৰ কথা কোচসকলৰ সংঘাতৰ সময়ত পাইছিলোঁ। গোহাই কমল আলী এই কমল নাৰায়ণে নিৰ্মাণ কৰিছিলে। এতিয়া এই সাজপুৰ আমাৰ কাহিনীত আগলৈ ইম্পৰ্টেণ্ট হয়। এই সময়খিনিত জয়ন্তীয়াসকল আৰু কছাৰীসকলৰ মাজত বৰ ভাল সম্পৰ্ক নাছিল। জয়ন্ত ধনমাণিকক হৰুৱাই কছাৰী ৰজা শত্ৰুনমনে জয়ন্তীয়া ৰাজ্যৰ ওপৰত নিজৰ আধিপত্য স্থাপন কৰিছিল। ধনমাণিকৰ মৃত্যুৰ পিছত জাচামাণিক ৰজা হ'ল আৰু তেওঁ আহোমৰ লগত লগ লাগিলে। তেওঁ জয়ন্তীয়া ৰাজকুমাৰী এগৰাকীক আহোমৰ ৰজা প্ৰতাপ সিংহলে বিয়া দিলে আৰু এটা চৰ্ত ৰাখিছিলে যে কইনা নিবলৈ আহোমসকল কছাৰী ৰাজ্যৰ মাজেৰে আহিব লাগিব। আৰু এই কথাৰ বাবেই আহোম আৰু কছাৰীসকলৰ মাজত পুনৰ এক সংঘাত হৈছিলে 1618 চনত। শেষত 1644 চনত ধনশিৰি উপত্যকাৰ পৰা কছাৰীসকল সম্পূৰ্ণৰূপে আঁতৰি গৈছিল। তাৰ পিছৰ সময়খিনি আহোমসকলৰ বাবে বহুত বিপদ আছিল। মোগলে বাৰে বাৰে আক্ৰমণ কৰি থকাৰ বাবে আহোম সেনাই কেৱল মোগলৰ লগত যুদ্ধ কৰোঁতেই ব্যস্ত আছিলে। পিছত যেতিয়া স্বৰ্গদেউ ৰুদ্ৰসিংহৰ সময়ত কছাৰী ৰজা তাম্ৰধ্বজে নিজকে স্বাধীন ৰজা বুলি ঘোষণা কৰিলে আৰু তেওঁ জয়ন্তীয়া ৰজা ৰামসিঙৰ লগত লগ লাগি আহোম ৰজাৰ বিৰুদ্ধে যুদ্ধৰ যুঁজা কৰিব আৰম্ভ কৰিলে। এই কথাটোৰ বাবেই ৰুদ্ৰসিংহই এক বিশাল সেনা কছাৰী ৰাজ্য আক্ৰমণ কৰিবলৈ পঠালে আৰু 1606 চনত মাইবঙৰ কছাৰী দুৰ্গ আহোম সেনাই ধ্বংস কৰিলে। আৰু এই আহোমৰ আক্ৰমণৰ বাবেই সকলে মাইবঙো এৰি পিছত সাজপুৰত নিজৰ ৰাজধানী নিৰ্মাণ কৰিছিলে আৰু এই সাজপুৰেই আছিলে কছাৰীসকলৰ শেষৰখন ৰাজধানী। মাইবঙৰ ৰজাসকল আছিলে নিৰ্ভয় নাৰায়ণ, দুৰ্লভ নাৰায়ণ, মেঘ নাৰায়ণ, শত্ৰুদমন বা তেখেতক প্ৰতাপ নাৰায়ণ বা যশ নাৰায়ণ বুলিও কোৱা হয়। তাৰপিছত আহিছিলে নৰনাৰায়ণ, এজন কোচ নৰনাৰায়ণ নহয়, কছাৰীসকলৰ নৰনাৰায়ণ। তাৰপিছত আহিছিলে ভীমদৰ্প নাৰায়ণ, ইন্দ্ৰবল্লভ নাৰায়ণ, বীৰদৰ্প নাৰায়ণ, গৰুৰধ্বজ নাৰায়ণ, মকৰধ্বজ নাৰায়ণ, উদয়াদিত্য, তাম্ৰধ্বজ নাৰায়ণ। তাৰপিছত আহিছিলে ৰাণী চন্দ্ৰপ্ৰভা, সুৰদৰ্প নাৰায়ণ, ধৰ্মধ্বজ নাৰায়ণ, কীৰ্তিচন্দ্ৰ নাৰায়ণ আৰু গোপীচন্দ্ৰ নাৰায়ণ। এই শত্ৰুদমনেই আছিলে কছাৰীসকলৰ আটাইতকৈ শ্ৰেষ্ঠ ৰজা। তেওঁৰ সময়ত কছাৰী সাম্ৰাজ্যৰ যি বিশালতা তাৰ পৰাই এই কথা অনুমান কৰিব পাৰি। তেওঁ জয়ন্তীয়া ৰজাক হৰুৱাইছিলে
আৰু নগাঁৱৰ যি ডিমৰুৱা অঞ্চল য'ত জোঙাল বলোহে আগত শাসন কৰিছিলে সেই অঞ্চলটো, তাৰপিছত উত্তৰ কাছাৰ, তাৰপিছত ধনশিৰি উপত্যকা, কাছাৰ আৰু বৰ্তমানৰ বাংলাদেশৰ যি চিলেট জিলা, এই চিলেটৰো বহুতখিনি অংশ, এই ইমানখিনি অংশ ধৰি তেওঁৰ কছাৰী সাম্ৰাজ্য বিস্তাৰ হৈ আছিলে। ইয়াত এখন 1700 শতিকাৰ মেপ এখন দেখুওৱা হৈছে। এই মেপখনত ওপৰৰ ফালৰ এই নীলা অঞ্চলটো, এইখিনি গোটেই আহোম সাম্ৰাজ্য আছিলে। সেইখিনি সময়ত আচলতে ৰাজবংশ অলপ দুৰ্বল হৈ গৈছিলে, যাৰ বাবে অলৰেডি কোচ হাজো আৰু কোচ বিহাৰ দুভাগত ভাগ হৈ গৈছিলে আৰু মোগলসকলেও অধিকাৰ কৰি ল'লে। এইখিনি আছিলে মণিপুৰ সাম্ৰাজ্য আৰু এই ছাইডটো আছিলে জয়ন্তীয়া সাম্ৰাজ্য। আৰু এই যে গোটেই মিজোৰাম, ত্ৰিপুৰা, তাৰপিছত এইফালে গোলাঘাটৰ আশে পাশে বা নাগালেণ্ডৰ ওচৰৰ পিছত এই গোটেইখিনি এৰিয়া আছিলে কছাৰী সাম্ৰাজ্যৰ অধীনত। এইটো সেইখিনি সময়ৰ যি প্ৰবল প্ৰতাপী ৰজা, কছাৰীসকলৰ আটাইতকৈ শক্তিশালী ৰজা ফটু দমনৰ সময়ত কছাৰী সাম্ৰাজ্য ইমান বিশাল আছিলে। মাইবঙত অহাৰ পিছতেই কছাৰীসকলৰ ওপৰত যে প্ৰভাৱ পৰিছিলে তাৰ পৰা সেই কথাটো আমি এই নামবিলাকতে গম পাব পাৰোঁ। তাৰ আগত তেওঁলোকৰ নামৰ পিছফালে ফা শব্দটো আছিলে, যেনে বিচাৰ প্ৰতিফা, বিক্ৰমাদিত্য, মহামণিফা, খুৰাফা আদি। কিন্তু মাইবঙৰ অহাৰ পিছত ব্ৰাহ্মণসকলৰ প্ৰভাৱত পৰি তেওঁলোকৰ নামৰ পিছফালে নাৰায়ণ শব্দটো লগাইছিলে। সাজপুৰ অঞ্চলটো আগতে আছিলে ত্ৰিপুৰা ৰজাৰ অধীনত আৰু চিলাৰায়ে দখল কৰি ভাতৃ কমল নাৰায়ণক তাৰ ৰজা পাতিছিল। এই কোচ বংশৰ সাজপুৰৰ শেষৰজন ৰজা আছিলে ভীমসিংহ, আৰু এই ভীমসিংহৰ কোনো পুত্ৰ সন্তান নাছিলে আৰু তেওঁৰ জীয়ৰী কাঞ্চনীক কছাৰী ৰাজকুমাৰ লক্ষ্মীচন্দ্ৰলৈ বিয়া দিছিল। 1745 চনত ৰজা গোপীচন্দ্ৰ নাৰায়ণৰ সময়তেই সাজপুৰত কোচ আৰু কছাৰীসকল মিলি এখন ৰাজ্য হৈছিল। আৰু এই সাজপুৰত থকা ৰজাসকল আছিলে হৰিচন্দ্ৰ টু, লক্ষ্মীচন্দ্ৰ নাৰায়ণ, কৃষ্ণচন্দ্ৰ নাৰায়ণ, গোবিন্দচন্দ্ৰ নাৰায়ণ, সৌৰজিত সিং, গম্ভীৰ সিং, গোবিন্দচন্দ্ৰ নাৰায়ণ। এই সৌৰজিত সিং আৰু গম্ভীৰ সিং আচলতে মণিপুৰৰ দুজন ৰাজকুমাৰ আছিলে, কিন্তু বিভিন্ন ৰাজনৈতিক প্ৰক্ৰিয়াৰ পিছত গৈ তেওঁলোকে কিছুদিনৰ কাৰণে শাসন কৰিছিলে। কিন্তু পুনৰবাৰ আকৌ গোবিন্দচন্দ্ৰ নাৰায়ণ কছাৰীসকলৰ ৰজা হৈছিলে আৰু তেওঁৱেই আছিলে কছাৰী সাম্ৰাজ্যৰ শেষৰজন ৰজা। তেওঁৰ সময়ত এজন সেনাপতি আছিলে, তেওঁৰ নাম আছিলে তুলাৰাম সেনাপতি। আৰু এই তুলাৰাম সেনাপতিয়ে অলপ বিসম্বাদ কৰি মেলি তেওঁ বন্দুকুল এটা কৰিছিলে। আৰু এই তুলাৰাম সেনাপতি, গম্ভীৰ সিং আৰু সৌৰজিত সিং, এওঁলোকৰ কথা আমি এটা বেলেগ ভিডিঅ'ত আমি আকৌ আলোচনা কৰিম। কাৰণ এই গোবিন্দচন্দ্ৰৰ সময়তেই ব্ৰিটিছসকলে কছাৰী সাম্ৰাজ্য নিজৰ অধীনত আনিছিলে। গোবিন্দচন্দ্ৰৰ সময়ত মানসকলে সমগ্ৰ অসম আক্ৰমণ কৰিছিলে, সমগ্ৰ অসমখন দখল কৰিছিলে আৰু পিছত ব্ৰিটিছসকলে 1826 চনত ইয়ানডবু সন্ধিৰ জৰিয়তে এই মানসকলক অসমৰ পৰা উভতাই পঠাইছিলে। আৰু তাৰপিছতেই 1832 চনত এই কছাৰী সাম্ৰাজ্য ব্ৰিটিছসকলৰ অধীনত গৈছিলে। আমি ব্ৰিটিছৰ শাসনকালৰ কথা যেতিয়া আলোচনা কৰিম, আমি কছাৰী সাম্ৰাজ্যৰ শেষৰখিনি সময়ৰ কথা আমি ভালদৰে আলোচনা কৰিম। কিদৰে ব্ৰিটিছসকলে কছাৰীসকলক নিজৰ অধীনত ল'লে বা কিদৰে সৌৰজিত সিং বা গম্ভীৰ সিং মণিপুৰৰ দুজন ৰাজকুমাৰে আহি কিছুদিনৰ কাৰণে কছাৰী সাম্ৰাজ্যত শাসন কৰিছিলে বা তুলাৰাম সেনাপতিয়ে কিদৰে বিসম্বাদ কৰিছিলে বা কি হৈছিলে, এই গোটেই কথাখিনি আমি আলোচনা কৰিম। তাৰোপৰি এই 1790ৰ পৰা 1813 চনলৈকে যি কৃষ্ণচন্দ্ৰ নাৰায়ণে যেতিয়া শাসন কৰি আছিলে কছাৰীসকলৰ সময়ত, সেইখিনি সময়তো মোৱামৰীয়া বিদ্ৰোহী কিছুসকলে, যেতিয়া আহোম ৰাজ্যত তেতিয়া মোৱামৰীয়া বিদ্ৰোহ আৰম্ভ হৈ গৈছিলে আৰু এই মোৱামৰীয়া বিদ্ৰোহী কিছুমান লোকে, মানে মোৱামৰীয়া বিদ্ৰোহী কিছুমানে কছাৰী ৰাজ্যত গৈ আশ্ৰয় লৈছিলে। আৰু আহোমসকলে এই বিদ্ৰোহীসকলক আশ্ৰয় দিয়াৰ বাবেই ডিমাচা বা কছাৰী ৰজাক দোষ দিছিলে আৰু ইয়াৰ ফলত 1203 চনৰ পৰা 1205 চনলৈকে আহোম আৰু ডিমাচাসকলৰ মাজত সৰু সৰু বহুতকেইটাও সংঘৰ্ষ হৈছিলে। আজিলৈকে ইমানখিনি আছিলে। আশা কৰোঁ আপোনালোক ভিডিঅ'টো ভাল পাইছে। আকৌ লগ পাম এক নতুন বিষয়ৰ ভিডিঅ'ৰ সৈতে। ধন্যবাদ।